Day 2 হয় আজি আমি এক্সপ্লোৰ কৰিম ষ্টাৰ্টিং ফ্ৰম মেবি চাপৰা ফৰ্ট তো এতিয়া ব্ৰেকফাষ্ট কৰিব যাওঁ তাৰপিছত ওলাই দিম তো আমি ব্ৰেকফাষ্ট কৰিবলৈ আহিছোঁ আনলিমিটেড ডোচা হাউচ এইটো কালাংগুটৰ যোনটো চেণ্টাৰ পইণ্ট হয় জাষ্ট তাৰ কাষতে আছে বাহিৰত ফুৰিবলৈ গ'লে মেইন প্ৰব্লেম হয় খোৱাটোৰ চ' সেইকাৰণে মই জাষ্ট ভাল এখন ৰেষ্টুৰেণ্ট আপোনালোকক ৰেকমেণ্ড কৰিছোঁ তো আমি ইয়াতে উত্তাপাম খালোঁ ডোচা খালোঁ আৰু কফি খালোঁ তিনিওটা আইটেম ইমান টেষ্টি আছিলে চ' যদি আপুনি কালাংগুটৰ এইপিনে আহে তো ডেফিনেটলি ব্ৰেকফাষ্ট ইয়াতে এইখনতে কৰিব তো চিন্স অপেনলি বিয়াৰ খোৱা এলাউড নাছিলে চ' মই এটা যোগাৰো ওলাইছোঁ এতিয়া আমি গৈ আছোঁ অঞ্জনা বিচ which is roughly around 9 kilometers from Calangute আমাক অলমষ্ট আধা ঘণ্টামান লাগিব যায় পাওঁতে চ' আমি অঞ্জনা আহি পালোঁ বাট আনফৰ্চুনেটলি ইটছ ডেড এণ্ড কাৰণ ইয়াৰ পৰা একো বিচটো নাই বা জাষ্ট হোটেলৰ পৰা ডাইৰেক্ট সাগৰ পাই আছোঁ চ' ফাইনেলি অলপ ফুৰা পোছা কৰাৰ পিছত আমি বিচৰ ৰাস্তাটো পালোহি এইটো হ'ল অঞ্জনা বিচ আমাৰ ৰাস্তা অলপ উল্টা পুল্টা লাগিছিলে বাট ফাইনেলি আহি পালোঁ सुना है आज समंदर को बड़ा गुमान आया है उधर ही ले चलो कश्ती जहाँ तूफान आया है अधूरी रहे इश्क की दास्तां वही चाहत कहलाती है समंदर से मिलने के बाद तो नदी भी समंदर कहलाती है Off-roading in Goa. চ' এইটো হ'ল বাগাটৰ বিচ তো আমি বাগাটৰ হিলটপ এটা ভিউ পইণ্ট আছে তালৈকে যাব ওলাইছোঁ এইপিনে এইটো ট্ৰেক এটা আছে সৰুকৈ আমি এইপিনে গৈ আছোঁ এটা অফ ৰোডিং ৰাস্তা হয় বাট আনফৰ্চুনেটলি আমি স্কুটি লৈ আহিছোঁ তো স্কুটি টায়াৰ স্কিড কৰি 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 আমি ভাবিলেও নহ'ব আৰু দেই স্কুটিখন থৈ এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ ওপৰলৈ আপোনালোক ভিউটো দেখাই আছোঁ তো মোৰ পিছত আছে বাগাটৰ বিচ
চ' এইটো এটা হিলটপ হয়, তো ইয়াৰ পৰা ভিউবোৰ কিমান ধুনীয়া লাগিছে, প্লাছ ইয়াত কিমান ধুনীয়া বতাহ বলি আছে। তো গোৱাৰ যোনটো লেণ্ডস্কেপ হয় সেইটো নট অনলি বিচেছ বাট পাহাৰ প্লাছ বিচেছ। ৱাও, এবাৰ সাগৰৰ ভিউটো লওক। এইবোৰ পাৰ্টি চাৰ্টি কৰিবলৈ কি ধুনীয়া জেগা হৈ আছে। আমি এতিয়া নামি আছোঁ ভাগাটৰ বিচলৈকে। ৰাস্তাটো বহুত ষ্টিপ হয়, তো নামোতে কেছ নাই বাট উঠোঁতে বহুত প্ৰব্লেম হ'ব যেন লাগিছে। চ' আমি প্লেন কৰিছোঁ ইয়াত গা ধুবলৈ। আই ডোণ্ট ন' বাট যিয়ে নহওক, যোনটো নাইট লাইফ যদি আপুনি এনজয় কৰি পাগা কালাংগুট, বাকী অলপ লেছ ক্ৰাউডেড বিচেছ যাবলৈ আপুনি Vagator, Anjuna এইবোৰত আহিব পাৰে। ৱাটাৰ এক্টিভিটিছবোৰ আই থিংক কম্পেৰেটিভলি বেটাৰ দেন বাগা এণ্ড কালাংগুট। তো ফাইনেলি আমি আহি পালোঁ Vagator বিচ। তো দিছ ইজ Vagator আৰু বহুত ধুনীয়া হয়। তো ইয়াত আমি যিমান ঘূৰিলোঁ এতিয়ালৈকে দেখিছোঁ বহুত কালচাৰৰ মানুহ, বহুত ষ্টেটৰ পৰা, বেলেগ বেলেগ ষ্টেটৰ পৰা আহিছে। তো চবকে লগ পাই ভাল লাগিছে, কিছুমানে আমাৰ ফটো উঠাই দিছে। তো সেইবোৰ বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ হৈছে আমাৰ। Vagator বিচত অলপমান চেণ্ডৰ যোনটো কালাৰ হয় অকণমান গল্ডেন হয়, প্লাছ আপুনি ইয়াত যোনবোৰ ট্ৰান্স পাৰ্টিজ হয় সেইবোৰৰ কাৰণে Vagator বিচ পপুলাৰ হয় অল অভাৰ দ্য ৱৰ্ল্ড। অলছ' ইয়াত ক্ৰাউডটো বহুত লেছ হয়, তো সেইটো কাৰণে আপোনালোকে বহুত এনজয় কৰিব পাৰিব ইফ ইউ ৱান্ট চাম পিচ। য়েছ, the beach is too good. ভিডিঅ'তে দেখাই আছোঁ, এই কুকুৰটো দেখিছে মোৰ পিছপিনে, এই বিচৰ কি মজা লৈ আছে। কুকুৰটো চাওক কি মজা লৈ আছে। Oh my god, what a view! ইয়াত খোৱা দোৱা যি কৰে আপুনি কৰিব পাৰে। এইবোৰ পাম ট্ৰিজ হয় পিছপিনে। তো ফাইনেলি আমি চাপৰা ফৰ্ট আহি পালোঁ। ইয়াত স্কুটি পাৰ্কিং কৰিলোঁ 20 টকা দি, গাড়ী কৰিলে মে বি 100 টকা আছিলে। চ' এতিয়া আমি Vagator বিচৰ টপ ভিউ ল'ম। ৰাস্তাটো অকণমান শ্ল'পি আছিলে, চ' আমি লেমন জুইচ অকণমান খাই পিনে আগবাঢ়িলোঁ। চ' চাপৰা ফৰ্ট নিৰ্মাণ কৰিছিলে মুছলিম আদিল শ্বাহ, অলছ' নন এজ Chapora। চ' তেনেকৈ চাপৰা ফৰ্ট নামটো আহিলে। চাপৰা ফৰ্ট আছিল পৰ্তুগাললৈ অহা আৰু এৰি যোৱা সামগ্ৰীৰ মূল সংৰক্ষণ কেন্দ্ৰ। চ' ফৰ্টটোৰ ঠিক তলত এটা ডিপ ৱাটাৰ বে, গভীৰ পানীৰ বন্দৰ এটা আছিলে। তো মই আছোঁ এতিয়া চাপৰা ফৰ্টৰ ওপৰত। চাপৰা ফৰ্ট একচুৱেলি এতিয়া নাই, বাট দ্য ৰুইনছ অফ দ্য চাপৰা ফৰ্ট। তো ইয়াত দিল চাতা মুভিৰ এটা চিন শ্বুটিং হৈছিলে, তো সেইটো কাৰণে এতিয়া পপুলাৰ হৈ গৈছে ফৰ্টটো। তাৰপিছত ইয়াৰ এইটো ফৰ্টৰ পৰা আপুনি Vagator বিচৰ ভিউ ল'ব পাৰে। তো পিছপিনে আপোনালোকে দেখিব পাইছে Vagator বিচৰ ভিউটো। চ' চাপৰা বন্দৰটোত এতিয়া সেই গভীৰতাত নাই, চ' এতিয়া অকল মাছ ধৰা নাৱৰীয়াবোৰৰ কাৰণেহে আছে। তো আমি সেই পাহাৰখনত উঠিবলৈ চেষ্টা কৰিছিলোঁ স্কুটি লৈ পিনে, বাট নোৱাৰিলোঁ।
হ'ল অজৰান বিচ এতিয়া টাইম হৈছে 6 PM এতিয়া ইভিনিং টাইমত ভাইবটো অকণমান বেলেগ হয় বহুত ধুনীয়া লাগিছে চ' ভাগাটৰ আৰু অজৰান বিচ এক্সপ্ল'ৰ কৰাৰ পিছত আমি আহিলোঁ পেৰে কক'নাট ট্ৰী ৰোড ইয়াত বহুত পপুলাৰ হয় টুৰিষ্টৰ কাৰণে কাৰণ ইয়াত ডেয়াৰ জিন্দগী মুভিৰ এটা শ্বুটিং কৰিছিলে চ' বাকী চব ঠিকে আছে ভাল লাগিছে বাট টুৰিষ্টৰ ভিৰ বহুত চবেই এটা ধ্যান ৰাখিব লাগিব যে লোকেলছবোৰৰ কাৰণে আমি ডিষ্টাৰ্ব ক্ৰিয়েট নকৰোঁ